নমস্কাৰ সেউজপ্ৰেমী বন্ধু বান্ধৱীসকলক পুনৰবাৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আৰু উৎকট গৰম পৰিছে নহয়নে ইমান বেছি গৰম তাৰ মাজতে আপোনালোকৰ কাৰণে খুব ধুনীয়া ধুনীয়া প্লাণ্টছ এভেইলেবল হৈ আছে অফলাইনত কিন্তু বিক্ৰী খুবেই সুন্দৰ বিক্ৰী বহুতখিনি হৈয়ে আছে আপোনালোকক দেখুৱাবলৈ হোৱা নাই এজোপা বাৰ্চিয়ানা আলব'ভেৰিগেটা জোপা আৰু এজোপা যেতিয়া মোৰ বাৰান্দাত আছিল তেতিয়া একদম অৱস্থা একেবাৰে বেয়া হৈ গৈছিলে কিন্তু এতিয়া গ্ৰীণ হাউচৰ তলত চাওকচোন কি ধুনীয়া গ্ৰ'থ ভেৰিগেশ্যন ইমান ধুনীয়া এনেকুৱা এটা অংশতে কাটি পেলাই মই পুনৰ ইয়াক মানে প্লাণ্টটো আকৌ বনাম বুলি ভাবি আছোঁ কিন্তু চাওঁ কেনেকৈ কি কৰিব পাৰোঁ যিহেতু গৰমটো বহুত বেছি পৰি আছে গতিকে এই প্লাণ্টটোৰে আপোনালোকক স্বাগতম জনাইছোঁ খুব ধুনীয়া ধুনীয়া একদম নিউ প্লাণ্ট এভেইলেবল হৈ আছে বিক্ৰীৰ কাৰণে গতিকে চাওঁ আহক প্ৰথমতে এইটো চাওক শামুকৰ নিচিনা বুলি কওঁ মই এই পাতখিলা বিগনিয়াৰ এইটো এটা খুব ধুনীয়া প্ৰজাতি আৰু এইবিলাক অকণমান ৰেয়াৰ প্ৰজাতিৰ ভিতৰত পৰে গতিকে বিগনিয়াটো প্ৰত্যেকটোৱে ৰেয়াৰ প্ৰজাতি বুলিয়েই কৈছোঁ যিহেতু পটককৈ পাবলৈ পোৱা টান এইটো আন বিগনিয়াসমূহতকৈ ব্যতিক্ৰম আৰু এনেধৰণৰ প্ৰজাতিবিলাকে পুলিটো অকণমান কমকৈ প্ৰডিউচ কৰে যেনেকৈ এগ্ল'নিমাবিলাকত কিছুমান এগ্ল'নিমাই পুলি কম প্ৰডিউচ কৰে হয়নে ঠিক তেনেকুৱাই আৰু শামুকৰ নিচিনা পাতটো কাৰ্লি বিগনিয়া বুলিয়ে কয় প্ৰপাৰ আইডিবিলাক আচলতে মুখত মানে অহা নাই মনত ৰাখিবলৈ অকণমান অসুবিধা হৈ আছে সেইটো কথাৰ কাৰণে খুব ধুনীয়া এটা বিগনিয়াৰ প্ৰজাতি ভাল পাব আপোনালোকে ল'বলৈ পালে তাৰপাছতে এইটো চাওক এইটোৰ আকৌ পাতখিনি ইমান মৰম লগা এটা ৰং পৰিছে নহয় অলপ ডাৰ্ক পাৰ্পল নিচিনাও পৰে খুব ধুনীয়া লাগে ওচৰৰ পৰা চালে আৰু বিগনিয়াবিলাক সদ্যহতে মই লক্ষ্য কৰিছোঁ ৰাতি বিশেষকৈ ইয়াৰ যিটো চাইনিং মানে কোনেও নকয় যে এইটো ৰিয়েল প্ৰকৃততে মানে ৰিয়েল প্লাণ্ট বুলি প্লাষ্টিক পাতৰ নিচিনাই লাগে দেখিবলৈ গতিকে বিগনিয়াত যথেষ্ট সঁহাৰি আপোনালোকৰ যিহেতু লাভ কৰি আছোঁ গতিকে এই দুটা খুব ধুনীয়া নতুন প্ৰজাতি বিক্ৰীৰ কাৰণে এভেইলেবল হৈছে কুৱেণ্টিটি কম আছে কিন্তু দেই বিগনিয়া যিহেতু মিক্স বক্স আহিছে মিক্স বক্সত কোনোবাটো প্ৰজাতি এটা প্লাণ্টেই আহিছে কোনোবাটো প্ৰজাতিও দুটা আহিছে তেনেকুৱাকৈ আহিছে এইটো আন এটা শামুকৰ নিচিনাই পাতটো কাৰ্লি প্ৰজাতি হয় এইটো খুব ধুনীয়া ভিডিঅ'ত বেছি সেউজীয়া লাগিছে কিন্তু প্ৰকৃততে ইয়াৰ যিটো চিলভাৰ ৰং এই ৰংটো যিটো ভিতৰত পৰি আছে এই ৰংটো খুব উজ্জ্বল আৰু খুব ধুনীয়া দেখিবলৈ সন্মুখৰ পৰা বিৰাট বেছি ধুনীয়া গতিকে এই প্লাণ্টটো আপোনালোকে ল'ব পাৰিব একদম পাখুৱাকৈ পাতটো যেতিয়া ওলায় বৰ ধুনীয়া লাগে বিগনিয়াৰ পৃথিৱীখনত এতিয়া সোমাইছোঁ যেতিয়া লাহে লাহে আপোনালোকক ধুনীয়া ধুনীয়া প্ৰজাতিসমূহ দিবলৈ মই চেষ্টা কৰি থাকিম মই সদায় সেইটোৱে প্ৰয়াস কৰোঁ যিকোনো এটা প্ৰজাতিৰ অলপ আনকমন প্লাণ্টছবিলাক আপোনালোকক দিবলৈ পালে ভাল পাওঁ তাৰ পাছতে চাওক এই প্ৰজাতিটো যে ইমান ডাঙৰ নহয় প্লাণ্টটো আৰু ইয়াৰ বেক চাইডটো মানে কেনেকুৱা মেৰুন কালাৰ ষ্ট্ৰাইপ পৰি থকাৰ নিচিনা যথেষ্ট ডাঙৰ প্লাণ্ট আহিছে দেখিছেনে কিমানখিনি পুলি একেলগে আছে নহয় বহুত ডাঙৰ আৰু ইয়াৰ কোমলীয়া যিটো পাত সেই পাতটোৰ ভেৰিগেশ্যনৰ লগত মানে বয়স হৈ যোৱা পাতটোৰ ভেৰিগেশ্যনটো নিমিলে কিছুমান পাত বুঢ়া হৈ গৈছে সেই পাতবিলাক মই কাটি পেলোৱা নাই বাৰু বিগনিয়া পাতৰ পৰাও খুব সুন্দৰকৈ আপোনালোকে প্ৰপাগেট কৰিব পাৰে পুৰণা আমাৰ টাববিলাক থাকে যে বেলেগ প্লাণ্টৰ সেই টাবতে পাত এখিলা এনেকৈ গোজ মাৰি থ'লেও তাৰ পৰাও মানে বিগনিয়া পুলি প্ৰস্তুত কৰিব পাৰি আমি সদ্যহতে ভয় কৰোঁ কিহৰ কাৰণে যিখিনি বিগনিয়া অসমৰ বাহিৰৰ চইলত আহে সেই বিগনিয়াখিনিহে প্ৰকৃততে অসমত ছাৰ্ভাইভ কৰিবলৈ অকণমান অসুবিধা হয় কিন্তু এইখিনি যিহেতু অসমতে প্ৰপগেশ্যন কৰা অসমৰ চইলতে বস্তুটো ডাঙৰ কৰা প্ৰজাতি গতিকে এইখিনি বিগনিয়া আপোনালোকে চিন্তা কৰিবলগীয়া কোনো কথাই নাই খুব সুন্দৰকৈ ছাৰ্ভাইভ কৰি থাকিব তাৰ পাছতে এই প্ৰজাতিটো চাওক এইটো প্ৰজাতিৰ পটটোত পুলি কিমান আছে আপোনালোকে দেখিছে আৰু এই প্ৰজাতিটোৰ যিটো পিছফালটো সেই পিছফালটোৰ যিটো মেৰুন কালাৰ ইমান ধুনীয়া সন্মুখৰ পৰা প্ৰকৃততে এই প্লাণ্টটো যে চাবলগীয়া হয় ইমান ডাঙৰ প্লাণ্ট গতিকে বুঢ়া পাতবিলাক অকণমান মানে কাষে কাষে পৰি আছে আপোনালোকে দেখিছে কিন্তু যথেষ্ট হেল্ডি আৰু ডাঙৰ আকাৰৰ প্লাণ্ট এইটো কোমলকৈ ওলোৱা পাত এইবিলাক কোমলকৈ ওলোৱা পাতবিলাকৰ ৰং চাওক আৰু পুৰত যিটো পাত সেই পাতটোৰ যিটো চিলভাৰ কালাৰ ইমান ধুনীয়া চাইনিং কৰে আপোনালোকে নিশ্চয়কৈ ল'ব পাৰে খুব ধুনীয়া প্ৰজাতি মই ৰাতি এই প্লাণ্টটোৰ এটা ভিডিঅ' কৰি ৰাখিছিলোঁ এইটো চাওকচোন ৰাতি ইয়াৰ যিটো সৌন্দৰ্য সেই সৌন্দৰ্যটো যে সাংঘাতিক লাইটৰ পোহৰত যে মানে কেনেকুৱা চাইনিং আহে দেখিছেনে মেৰুন কালাৰটোৰ সৈতে এই প্ৰজাতিটো কেনেকুৱা সুন্দৰ আপোনালোকে নিশ্চয়কৈ সংগ্ৰহ কৰক যথেষ্ট ধুনীয়া প্লাণ্ট তাৰ পাছতে এই প্ৰজাতিটো চাওক এই প্ৰজাতিটো আচলতে সন্মুখৰ পৰা ইয়াৰ যিটো পাতৰ চাইনিং
এয়া দেখিছেনে, এই মাইকা কিছুমান থাকে যে মাইকা পেলাই দিয়ক, গ্লিটাৰ পেলাই থোৱাৰ নিচিনা, মানে ইমান ধুনীয়া। আৰু এই প্ৰজাতিবিলাক, বিগনীয়া প্ৰজাতিবিলাক ঠাণ্ডাৰ দিনত ইহঁতৰ ৰংবোৰ সম্পূৰ্ণ পৰিষ্কাৰ হৈ পৰে। গতিকে এই প্ৰজাতিটো যে ঠাণ্ডাৰ দিনত সম্পূৰ্ণ গুলপীয়া ৰঙৰ হৈ পৰে গোটেই পাতখিলা, অলপ অলপ ডাঠকৈ গুলপীয়াটো দেখিছেই, বৰ্ডাৰটো গুলপীয়া হৈ যায়, মাজৰ অংশখিনি ডাঠ গুলপীয়া হৈ যায়, খুব ধুনীয়া হৈ পৰে দেখিবলৈ। আৰু পুলি কিমান আছে আপোনালোকক দেখুৱাইছোঁ ৰ'ব দেই, এই চাওক, মানে হিচাপ কৰিব নোৱাৰাকৈ প্লাণ্টৰ পুলি। গতিকে এনেকুৱা প্লাণ্ট এটা আপোনালোকে, আৰু বিগনীয়াবিলাক যিহেতু মই বহুত বেছি কম মূল্যত দি আছোঁ, খুব কম মূল্যত দি আছোঁ, গতিকে এনেকুৱা প্লাণ্ট এটা আপোনালোকে সংগ্ৰহ কৰক, খুব ভাল পাব। আৰু ৰাতিৰ এই প্ৰজাতিটোৰ সৌন্দৰ্য চাওক, ৰাতি বিশেষকৈ মানে বিগনিয়াছবিলাকৰ মানে একেবাৰে সৰু ৰংটো পৰিষ্কাৰ হৈ থাকে, আৰু সেইকাৰণে মই ৰাতিও কিছুমান ক্লিপ লৈ ৰাখিছোঁ আপোনালোকৰ কাৰণে। আপোনালোকে দেখিছে কেনেকুৱা ধুনীয়া শ্বাইনিং। এইটোতো জোৰাচিক, আপোনালোকে বহুত বেছি মৰম দিছে, আটাইতকৈ মানে হাইষ্ট চেলিং হোৱা প্লাণ্ট মানে বিগনিয়াৰ জোৰাচিক। এইটো ৰেড কিছ মানে চবতকৈ বেছি চেল হৈ আছে। কুল ব্ৰিজটো বহুত বেছি বিক্ৰী হৈছে। তাৰপাছতে এইটো ৰেক্স কাল্টোডাম, কিন্তু এইটোৰ যে পুলি এতিয়া শেষ হৈ গ'ল, আৰু এতিয়া মানে আৰু এইটো প্লাণ্টৰ পুলি নাপাব আপোনালোকে। তাৰ পাছতে আহিছোঁ একদম ৰেয়াৰ প্ৰজাতি এটা এগ্ল'নিমা, চাইজটো চাওকচোন যথেষ্ট ডাঙৰ, আৰু অফলাইনত ইতিমধ্যে ইয়াৰ বিক্ৰী হৈ গৈছে। মাত্ৰ মানে কেইটামান প্লাণ্টহে এভেইলেবল আছেগৈ। গতিকে আপোনালোকে যদি সংগ্ৰহ কৰিবলৈ বিচাৰে অতি সোনকালে যোগাযোগ কৰক। হোৱাইট কোচিন এগ্ল'নিমা, অন্য এগ্ল'নিমাছসমূহৰ তুলনাত এই এগ্ল'নিমাটোৰ, এই প্ৰজাতিটোৰ দামটো কিন্তু অলপ বেছি, যিহেতু প্লাণ্টটো যথেষ্ট ডাঙৰ। গতিকে আপোনালোকে যদি সংগ্ৰহ কৰিবলৈ বিচাৰে স্ক্ৰীনশ্বট এটা লৈ কাইণ্ডলি মোক হোৱাটছএপত মেছেজ এটা কৰক। যিহেতু প্লাণ্টৰ কুৱেণ্টিটি কম আছে, অফলাইনত ইয়াৰ বিক্ৰী খুবেই সুন্দৰ হৈ আছে। আপোনালোক বহু লোকে মোক কালাডিয়ামৰ কথা কৈ আছে, হয়ো বাৰু, আগৰ তুলনাত মই কালাডিয়াম এইবাৰ আপোনালোকক বহুত কম পৰিমাণত দেখুৱাইছোঁ। গতিকে এইটো কালাডিয়াম ভেৰাইটি যথেষ্ট ভাল বিক্ৰী ইয়াৰ, ই প্ৰত্যেক বছৰতেই খুব ভাল মাৰ্কেট এটা লৈ লয়। গতিকে এই প্ৰজাতিটো আছে ৰঙাত সেউজীয়া ষ্ট্ৰাইপ, আৰু খুব ধুনীয়া পুৰঠ আকাৰৰ প্লাণ্ট বিক্ৰীৰ কাৰণে এভেইলেবল হৈ আছে। ডেফিনেটলি আপোনালোকে ল'ব পাৰে, বিৰাট ধুনীয়া। তাৰ পাছত দেখুৱাইছোঁ এই প্ৰজাতিটো। এইটো প্ৰজাতি কিন্তু মই এইবাৰ প্ৰথম আনিছোঁ বিক্ৰী কৰিবলৈ, যিহেতু মোৰ আগতো নাছিলে, মোৰ নিজৰ ওচৰতো নাই সংগ্ৰহত, আৰু বিক্ৰীও কৰা নাছিলোঁ। ইমান ধুনীয়া ইয়াৰ ৰংটো চাওকচোন, মানে কি বুলি ক'ম, মানে ডাঠ ৰংটো, কিন্তু বিৰাট কোমল, বৰ মৰম লগা এটা ৰং কালাডিয়ামৰ। আৰু ভিতৰৰ যিটো ষ্ট্ৰাইপ, সেই ষ্ট্ৰাইপসমূহ বগা হয়। যেতিয়া পুৰঠ হৈ পৰে পুলিটো, তেতিয়া বহুত বেছি ধুনীয়া লাগে এই প্ৰজাতিটো। আপোনালোকে এইটোও ল'ব পাৰে, বৰ ধুনীয়া, নতুনকৈ আহিছে এইটো প্ৰজাতি। তাৰপাছতে এই প্ৰজাতিটো চাওক, এইটো প্ৰজাতিটো মই বিক্ৰী কৰিয়ে আছোঁ, ইয়াৰ আগৰ কালাডিয়ামৰ ভিডিঅ'টোতো দেখুৱাইছোঁ আপোনালোকক। কিন্তু এই প্ৰজাতিটো এনেকৈ চাপৰ হৈ থাকিলে বেছি ধুনীয়া লাগে। থাই প্ৰজাতি হয়, ডাঠ গুলপীয়া ৰঙত এনেকৈ বগা ষ্ট্ৰাইপসমূহ পৰে। বিৰাট ধুনীয়া পুলি বিক্ৰীৰ কাৰণে এভেইলেবল আছে, নিশ্চয়কৈ আপোনালোকে সংগ্ৰহ কৰি ৰাখক, খুব ভাল পাব, খুব সুন্দৰ প্ৰজাতি। তাৰ পাছতেই দেখুৱাইছোঁ এইটো কালাডিয়াম। এইটো কালাডিয়ামটো আপোনালোকক মই দেখুৱাইছোঁ, আৰু বিক্ৰী ইয়াৰ খুব ধুনীয়া। এইটো যিহেতু প্ৰথম আহিছে এইবাৰ বিক্ৰীৰ কাৰণে, বিক্ৰী যথেষ্ট ধুনীয়া। এইটো কাৰণেই দেখুৱালোঁ, ইয়াৰ কুৱেণ্টিটি একদম কমি আহিছে। গতিকে যিসকলে সংগ্ৰহ কৰা নাই, ল'ম বুলি যদি ভাবিছে কৰি লওক, বৰ ধুনীয়া প্ৰজাতি। কালাৰফুল কালাডিয়াম আপোনালোকক আজি কেইবাটাও মই দেখুৱালোঁ। তাৰ পাছতেই দেখুৱাইছোঁ মিকি মাউছ এল'কেচিয়া। মানে এনেধৰণৰ, মই আপোনালোকক সদ্যহতে এনেকুৱা ধৰণৰ প্ৰজাতিবোৰ দিবলৈ চেষ্টা কৰোঁ, যিখিনি প্ৰজাতি নেকি আপোনাৰ কাষৰ নাৰ্চাৰীখনত আপুনি সহজতে বিচাৰি নাপায়। সেইটো কাৰণে এইবিলাক নতুন, যিহেতু অকণমান ৰেয়াৰ প্ৰজাতি পাবলৈ অকণমান অসুবিধা, সেইকাৰণে এনেকুৱা ধৰণৰ প্লাণ্টবিলাকৰ কুৱেণ্টিটি বিৰাট কম পৰিমাণত আহে। আপোনালোকে দেখাৰ লগে লগে যদি ল'বলৈ ইচ্ছা থাকে, তেতিয়াহ'লে নিশ্চয়কৈ আপোনালোকে যোগাযোগ কৰিব। মিকি মাউছ এল'কেচিয়াৰ কথা মোক এগৰাকী মোৰ নিয়মীয়া বাইদেউ, সেউজপ্ৰেমী, তেখেতে মোৰ পৰা প্লাণ্ট সংগ্ৰহ কৰি থাকে। তেখেতে যোৱা বছৰে মোক কৈ ৰাখিছিলে, তেখেতৰ কাৰণে সংগ্ৰহ কৰোঁতে বিক্ৰীৰ কাৰণে আনিছোঁ। খুব পুৰঠ, দেখিছেনে আপোনালোকে, শিপা একদম পূৰা ওপৰলৈ পাক খাই আছে। গতিকে এই প্লাণ্টটো ল'বলৈ বিচাৰিলে নিশ্চয় পাব। আজিলৈ আহিছোঁ, ধন্যবাদ, যোগাযোগ কৰিব।